এই আপোনালকে এটো নুখুদে কিয় যে এই গৰ্মেন্টৰ দিনৰ যে নতুন এপিএসসি হ'ব তাৰ নিযুক্তি প্ৰক্ৰিয়াটো কেনেকুৱা হ'ব আজিকালি তো মোৰ দিনত কোনো স্কেম নাই এই বিলাক লৈ সমাজত আলাপ আলোচনা কৰি থাকি পেলাই বহুত বেছি একো লাভ নহয় তেতিয়া নতুন লৰাবিলাকেও মনত ভাবে এইবাৰো এপিএসসিটো বেয়াই হ'ব নেকি আমি সদায় ভৱিষ্যতটো চাব লাগে বাকী আৰু এজন দুজন লৰা এৰেষ্ট কৰিলে পেপাৰত হেডলাইন হয় সেইবিলাক হ'ল সাংবাদিকৰ এতিয়া যদি মই 30 জনক এৰেষ্ট কৰি দিওঁ আপোনালোকে ভাল পাব এটা 7 দিন পেপাৰ চলি গ'ল টিভি টক শ্ব' চলি গ'ল এতিয়া মইতো সেইটো কৰি থাকিলে নহ'ব পুলিচে ইনকোৱাৰী কৰিব হাইকোৰ্টেও চাই আছে ধুনীয়াকৈ এইবিলাক হৈ যাব কিন্তু মই নাভাবোঁ যে এটা তদন্ত লৈ পেলাই মুখ্যমন্ত্ৰীৰ ইমান সময় খৰচ কৰি থাকিব লাগে হৈ যাব নিজে নিজে চব বিষয়টো আপুনি কঠোৰ হোৱাৰ পিছতে কিন্তু তাৎক্ষণিকভাৱে দুজনক চব হৈ তেনেকে মই যিটো কৰিব লাগে কৰি যাওঁ কিন্তু এই বিষয়টো লৈ সাংবাদিকসকলৰ লগত কথা পাতি তেতিয়া নতুনকৈ পৰীক্ষা দিবলগীয়া চব ল'ৰাৰে মনটো কঁপি থাকিব যে এইবাৰো এনেকুৱা হ'ব নেকি এইবাৰো বেয়া হ'ব নেকি সমাজৰ যিবিলাক বেয়া অধ্যায় আছিলে এইবিলাক আমি বাৰে বাৰে পাতি থাকিলে মনবোৰ বেয়া হৈ থাকিব পুলিচে যি কৰিব লাগে কৰিবই 100% এতিয়া এপিএসসিত অৰেল চলি আছে এইকেইটা দিন এই কথাটো আলোচনা কৰি থাকিলে এইবাৰ অৰেল দিয়া ল'ৰাবিলাকেও চেনেল বিচাৰ আৰম্ভ কৰিব যে ক'ৰবাত দুপইচা দিব পাৰি নেকি মাজৰ দালালে পইচা খাই দিব যোনে পাব যোনে নাপাব সেইটোতো যিটো মেৰিটতে হ'ব 10টা দালালে মোৰ নামতো পইচা খাব আপোনাৰ নামতো খাব সেইকাৰণে এইকেইটা দিন পৰীক্ষাৰ ৰিজাল্টটো ধুনীয়াকৈ ওলাই যাওক পৰীক্ষা ৰিজাল্ট হোৱাৰ পিছত আপোনালোকে কেণ্ডিডেটবিলাকৰ ঘৰে ঘৰে যাব বেকগ্ৰাউণ্ড চেক কৰিব তেতিয়া গম পাব যে আমাৰ দিনত কিমান নিকা হৈছে যোৱাবাৰৰ এপিএসচিটো আমি এইকাৰণে আলোচনা কৰিছিলোঁ যাতে ভৱিষ্যত নিকা হয় আমাৰ ভৱিষ্যতৰ কামটো হৈ গ'ল আজিকালি এপিএসচি নিকা হৈ গ'ল গতিকে আমাৰ যিটো উদ্দেশ্য আছিল উদ্দেশ্যটোতো আমি সফলে হৈ গ'লোঁ এই আপোনালোকে এইটো নুসুধে কিয় যে এই গৰ্মেণ্টৰ দিনত যি নতুন এপিএসচি হ'ব তাৰ নিযুক্তি প্ৰক্ৰিয়াটো কেনেকুৱা হ'ব আজিকালিতো মোৰ দিনত কোনো স্কেম নাই এইবিলাক লৈ সমাজত আলাপ আলোচনা কৰি থাকি পেলাই বহুত বেছি একো লাভ নহয় তেতিয়া নতুন ল'ৰাবিলাকেও মনত ভাবে এইবাৰো এপিএসচিটো বেয়াই হ'ব নেকি আমি সদায় ভৱিষ্যতটো চাব লাগে বাকী আৰু এজন দুজন ল'ৰা এৰেষ্ট কৰিলে পেপাৰত হেডলাইন হয় সেইবিলাক হ'ল সাংবাদিকৰ ফুট এতিয়া যদি মই 30 জনক এৰেষ্ট কৰি দিওঁ আপোনালোকে ভাল পাব এটা 7 দিন পেপাৰ চলি গ'ল টিভি টক শ্ব' চলি গ'ল এতিয়া মইতো সেইটো কৰি থাকিলে নহ'ব পুলিচে ইনকোৱাৰী কৰিব হাইকোৰ্টেও চাই আছে ধুনীয়াকৈ এইবিলাক হৈ যাব কিন্তু মই নাভাবোঁ যে এটা তদন্ত লৈ পেলাই মুখ্যমন্ত্ৰীৰ ইমান সময় খৰচ কৰি থাকিব লাগে হৈ যাব নিজে নিজে চব বিষয়টো আপুনি কঠোৰ হোৱাৰ পিছতে কিন্তু তাৎক্ষণিকভাৱে দুজনক চব হৈ তেনেকে মই যিটো কৰিব লাগে কৰি যাওঁ কিন্তু এই বিষয়টো লৈ সাংবাদিকসকলৰ লগত কথা পাতি তেতিয়া নতুনকৈ পৰীক্ষা দিবলগীয়া চব ল'ৰাৰে মনটো কঁপি থাকিব